Hello everyone, আজি মই আপোনালোকৰ সকল আগবঢ়াইলৈ যোৱা এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আৰু আজি মই এই ভিডিঅ'টো ডিছকাছ কৰিবলৈ চেষ্টা কৰিম ডিপ্লোমা ইন এলিমেণ্টৰী এডুকেশ্যন অৰ্থাৎ D.El.Ed কোৰ্চৰ কাৰণে ছেকেণ্ড ছেমিষ্টাৰৰ 2023 বৰ্ষৰ যিটো ফাইনেল এক্সাম আছিল তাৰ পেপাৰ কোড S2.2 S2.2 মানে হ'ল ছেকেণ্ড ছেমিষ্টাৰৰ 2 নম্বৰ পেপাৰখন আজি মই সলভ কৰি আপোনালোকৰ সকল আগবঢ়াইলৈ যাওঁ পেপাৰখনৰ নাম আছিল আণ্ডাৰষ্টেণ্ডিং ছচাইটি এডুকেশ্যন এণ্ড কাৰিকুলাম এখনত টোটেল 42 নম্বৰ থাকে আৰু এই পেপাৰখন আপোনালোকৰ আগত আজি মানে গোটেইখন লৈ অহাৰ আগতে এটা কথা ক'ব বিচাৰিছোঁ আমাৰ এই যিটো D.El.Ed কোৰ্চ হয় এই D.El.Ed কোৰ্চৰ যিবিলাক এক্সাম হৈ থাকে এই এক্সামবিলাকৰ পেপাৰসমূহ প্ৰিভিয়াছ ইয়াৰৰ পেপাৰৰ লগত বহুতখিনি মিল থাকে বা সেনেকুৱা ধৰণৰ একে কেটেগৰীৰ কুৱেশ্যন প্ৰায় অহা দেখা পোৱা যায় সেয়েহে প্ৰিভিয়াছ ইয়াৰৰ যিবোৰ কুৱেশ্যন পেপাৰ সেই পেপাৰসমূহ D.El.Ed এক্সামৰ কাৰণে একেবাৰে ইম্পৰ্টেণ্ট বুলি ধৰা হয় ইতিমধ্যে আমি বহুত পেপাৰ আমাৰ চেনেলৰ জৰিয়তে বিভিন্ন প্ৰাৰ্থীয়ে পাইছে আৰু তেওঁলোকে ইয়াৰ পৰা ভাল ফলাফল পোৱা বুলি তেওঁলোকে আমাক কমেণ্ট ছেকশ্যনত জনাইছে আপোনালোকেও যদি বিচাৰে সেই পেপাৰসমূহ পাবলৈ তেনেহ'লে আমাৰ এই D.El.Ed পেপাৰৰ যিটো কোৰ্চৰ প্লে'লিষ্ট আছে তাত গৈ কিনে আপোনালোকে পেপাৰসমূহ চেক কৰি চাব আৰু তাৰ পৰা আপোনালোকে লাভৱান্বিত হ'ব বুলি আশা ৰাখিম আৰু আজিৰ এই পেপাৰখনে আপোনালোকক যথেষ্ট সহায় কৰিব বুলি আশা ৰাখিম গতিকে আহকচোন বেছি দেৰি নকৰি আজি আমাৰ এই ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু এই পেপাৰখন কি কি কুৱেশ্যন আছে আৰু ইয়াৰ এনচাৰসমূহ কেনেকুৱা ধৰণৰ হ'ব পাৰে সেইখিনি অকণমান ডিছকাছ কৰি লওঁ Hi guys, welcome back to my YouTube channel, Coaching Zone. সো আমাৰ এই পেপাৰখনত 70 নম্বৰ যিহেতুকে আছে অকণমান দীঘল পেপাৰ হ'ব আপোনালোকে ধৈৰ্য ধৰি ভিডিঅ'টো সকলোকে চাব ইয়াত 1 নম্বৰ যিটো কুৱেশ্যন আছিলে তাত আমাৰ 5টা কুৱেশ্যন আছিলে 1 নম্বৰ ইয়াত শ্বৰ্ট শ্বৰ্ট কুৱেশ্যন আছিলে প্ৰথম কুৱেশ্যনটো আছে প্ৰকল্প পদ্ধতিৰ উদ্ভাৱক কোন এনচাৰটো হ'ব জন ডিউ প্ৰকল্প পদ্ধতিটো জন ডিউৱে উদ্ভাৱন কৰিছিলে নেক্সট 2 নম্বৰ কুৱেশ্যনটো আছে ইয়াত ফুল মিনিং লিখিব কৈছে SCERT আপোনালোকে সকলোৱে জানে যে আমাৰ D.El.Ed কোৰ্চটো SCERT দ্বাৰা প্ৰভাইড কৰা হয় গতিকে ইয়াৰ ফুল মিনিংটো জনাটো জৰুৰী ইয়াৰ যদি এনচাৰ সেই এনচাৰটো হ'ব আপোনালোকে প্ৰায় সকলোৱে জানে এইটো হ'ল ষ্টেট কাউন্সিল অফ এডুকেশ্যন ৰিচাৰ্চ এণ্ড ট্ৰেইনিং প্ৰত্যেকখন ষ্টেটতে ইণ্ডিয়াৰ এই এটা কাউন্সিল আছে আৰু অসমৰ ক্ষেত্ৰতে এনেকুৱা ধৰণৰ কাউন্সিল আছে আৰু এই কাউন্সিলে আমাৰ D.El.Ed কোৰ্চটো প্ৰভাইড কৰে নেক্সট কুৱেশ্যনটো আছে ৰবীন্দ্ৰনাথ ঠাকুৰৰ শিক্ষা দৰ্শনৰ এটা বৈশিষ্ট্য উল্লেখ কৰা ৰবীন্দ্ৰনাথ ঠাকুৰৰ আমাৰ শিক্ষা দৰ্শনৰ এটা বৈশিষ্ট্য উল্লেখ কৰিব পাৰিছিলে তেওঁৰ বৈশিষ্ট্যটো আছিলে যে প্ৰকৃতিৰ সৈতে শিক্ষাৰ সংযোগ কৰা অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলক যেতিয়া আমি শিক্ষা দান কৰিম তেতিয়া সেই শিক্ষাটো হ'লে প্ৰকৃতিৰ লগত সংযোগ কৰিব পাৰিলে ভাল বুলি কৈছিলে ৰবীন্দ্ৰনাথ ঠাকুৰে নেক্সট আমাৰ পাঠ্যক্ৰম প্ৰস্তুতৰ এটা নিয়ম লিখিব লাগে বা নীতি এটা লিখিব লাগে পাঠ্যক্ৰম প্ৰস্তুতৰ ক্ষেত্ৰত বহুত নীতি থাকে তাৰ ভিতৰত এটা নীতি হ'ল যে আমাৰ স্থানীয় আৰু সাংস্কৃতিক প্ৰাসংগিকতা নিশ্চিত কৰা এই বস্তুটো এনেকুৱা ধৰণৰ যে যদি আমি অসমৰ এখন পৰিৱেশ বিজ্ঞানৰ মানে EVS কিতাপ এখন লওঁ আৰু সেই কিতাপখনত যদি আমি আমাৰ পশ্চিমবংগ বা মহাৰাষ্ট্ৰ বা পাঞ্জাৱৰ যদি কালচাৰৰ কথাটো উল্লেখ কৰোঁ তেনেহ'লে ছাত্ৰ ছাত্ৰীসকলেও বুজি পোৱা অসুবিধা হ'ব আৰু তাৰ প্ৰাসংগিকতাটো নাথাকিব এনেকুৱা নহয় যে সেইবিলাক জানিব নালাগে জানিব লাগে কিন্তু তাৰ প্ৰাসংগিকতাটো নাথাকে এলিমেণ্টাৰী লেভেলত সেয়েহে আমি সদায় যদি অসমৰ ক্ষেত্ৰত এখন মানে EVS-ত আমি সাংস্কৃতিৰ কথা ক'বলৈ যাওঁ তেনেহ'লে প্ৰথমতে বিহুৰ কথা ক'ব লাগিব সেইটো হ'ল স্থানীয় আৰু সাংস্কৃতিক প্ৰাসংগিকতা এনেকুৱা ধৰণৰ বিভিন্ন নীতি নিয়ম আছে তাৰ ভিতৰত এটা মই ইয়াত উল্লেখ কৰিছোঁ নেক্সট ইটো আছিলে খালী ঠাই পূৰ কৰিব লাগে বিদ্যালয়খন দেশ সমাজ কি সমাজ হ'ব ক্ষুদ্ৰ সমাজ বিদ্যালয়খন সমাজৰ এটা ক্ষুদ্ৰ ৰূপ অৰ্থাৎ ইয়াৰ পৰা সমাজখন মানে আৰম্ভণি হয় বুলি ক'ব পাৰি এজন ছাত্ৰ বা ছাত্ৰীৰ ক্ষেত্ৰত নেক্সট আকৌ আমাৰ এবাৰ 2 নম্বৰ কুৱেশ্যনত কৈছিলোঁ যে চমুকৈ উত্তৰ দিব দিছিলে ইয়াত 2 নম্বৰ কৈ আছিলে তাত টোটেল 3টা কুৱেশ্যনত 6 নম্বৰ আছে প্ৰথমটো হৈছে যে ৰুছোৰ শিক্ষা দৰ্শনৰ বিষয়ে লিখা ৰুছো আছিলে এজন শিক্ষাবিদ আৰু তেওঁৰ শিক্ষা দৰ্শনৰ বিষয়ে ইয়াত আমি লিখিছোঁ যে শিক্ষা প্ৰকৃতিৰ নিয়ম অনুযায়ী প্ৰদান কৰিবলৈ আগবঢ়ায় তেওঁৰ মতে শিশুসকলৰ শিক্ষাই প্ৰাকৃতিক পৰিৱেশৰ সৈতে সজীৱ সংযোগ ৰাখিব লাগে অৰ্থাৎ আমি যেতিয়া শিশুসকলক শিক্ষা দান কৰিম বা যেতিয়া আমি তেওঁলোকক পঢ়ুৱাম বা তেওঁলোকক যিকোনো ক্ষেত্ৰত পঢ়াৰ ক্ষেত্ৰত জড়িত কথাবিলাক পাৰিলে পৰিৱেশৰ লগত জড়িত কৰিব লাগে কাৰণ শিশুসকলে কি কৰে পৰিৱেশৰ পৰা শিকিবলৈ ভাল পায় বা খুব সোনকালে শিকে সেয়েহে এই বস্তুটো মানে খুবেই ইম্পৰ্টেণ্ট নেক্সট আছে B2 লিংগ গতানুগতিকতা বুলিলে কি বুজা অৰ্থাৎ
জেণ্ডাৰ ষ্টেৰিওটাইপ মানে কি সেইটো সুধিছে। লিংগ গতানুগতিকতা মানে হ'ল আচলতে যে ছাত্ৰ-ছাত্ৰীসকলৰ মাজত আমি লিংগ বিভেদতা আনাটো বুজায়। যেনে আমাৰ ইয়াত মই লিখিছোঁ, আপোনালোকে পঢ়ি চাব, মই বুজাই দিছোঁ। যেনেকুৱা ইয়াত মই এটা উদাহৰণ দিছোঁ যে ছোৱালীবোৰ মধুৰ স্বভাৱৰ হ'ব লাগে বুলি কয়, অৰ্থাৎ ছোৱালীবিলাক মানে অমায়িক হ'ব লাগে, ল'ৰাবিলাকৰ দৰে নহয়, অকণমান বেলেগ ধৰণৰ হ'ব লাগে। বা আৰু বেলেগ বেলেগ আছে, যেনেকুৱা যে ছোৱালী ফুটবল নেখেলে, ল'ৰাই গান নেগে, এনেকুৱা ধৰণৰ যিবোৰ আমাৰ মানে সমাজত চলি আছে, এনেকুৱা ধৰণৰ যিবিলাক মানে চিন্তাধাৰা, সেইটো জেণ্ডাৰ ষ্টেৰিওটাইপ বুলি কয়, অসমীয়াত যাক কয় লিংগ গতানুগতিকতা এই বস্তুটো। নেক্সট চি নম্বৰটো আছে আনুষ্ঠানিক শিক্ষাৰ দুটা বৈশিষ্ট্য। আনুষ্ঠানিক শিক্ষা মানে আপোনালোকে ফৰ্মেল এডুকেশ্যন বুজাব। এই ফৰ্মেল এডুকেশ্যনৰ দুটা আমাক কি লিখিব দিছে, কেৰেক্টাৰিষ্টিক্স লিখিব কৈছে। এটা লিখিছোঁ যে এটি সাংগঠনিক পাঠ্যক্ৰম থাকে, অৰ্থাৎ মানে এটা চিলেবাছ এটা থাকে, নিৰ্দিষ্ট চিলেবাছ এটা থাকে মানে বনোৱাই থাকে, আৰু এটাকে এটা সাংগঠনিক প্ৰতিষ্ঠান দিয়া হয়, প্ৰতিষ্ঠানত দিয়া হয়। অৰ্থাৎ মানে কেনেকুৱা যে সাংগঠনিক প্ৰতিষ্ঠান বুলি কোৱাৰ লগে লগে সেই আপোনাৰ এখন স্কুল হ'ব পাৰে, এটা অংগনবাদী কেন্দ্ৰ হ'ব পাৰে, এখন বিদ্যালয় মহাবিদ্যালয় এনেকুৱা হ'ব পাৰে। গতিকে এই দুটা আমাৰ এটা হ'ল ফৰ্মেল এডুকেশ্যনৰ দুটা বৈশিষ্ট্য। নেক্সট তিনি নম্বৰটো আছে যে প্ৰকৃতি হ'ল শ্ৰেষ্ঠ শিক্ষক, এক বাক্যাষাৰ কোনে কৈছিলে। নেচাৰ ইজ দ্য বেষ্ট টিচাৰ, এক্সপ্লেইন দ্য ষ্টেটমেণ্ট, এইটো মানে কি আমাক ব্যাখ্যা কৰিব দিছে, কোনে কৈছিলে নহয় ইয়াত ব্যাখ্যা কৰিব দিছে, বাক্যটো আমি ভালকৈ বুজাই লিখিব লাগে। চ' ইয়াত লিখা আছে, আপোনালোকক মই মানে ইয়াত পঢ়ি নিদিওঁ, ডাইৰেক্ট বুজাই দিছোঁ, আপোনালোকে পঢ়ি চাব পাৰিব ইয়াৰ পৰাই, যে আমি যেতিয়া ছাত্ৰ ছাত্ৰীসকলক শিক্ষা প্ৰদান কৰিম, তেওঁলোকক শিক্ষা প্ৰদান আগৰে পৰাই, বিদ্যালয়ত অহাৰ আগৰে পৰাই তেওঁলোকে দেখিব পাৰে যে বিভিন্ন কথা তেওঁলোকে শিকি আহে। যেনেকৈ আমাৰ কিতাপ বুলি ক'লে তেওঁলোকে নপঢ়িলে কিতাপখন চিনি পায়, পেঞ্চিল চিনি পায়, ডেস্ক বেঞ্চ চিনি পায়, ল'ৰা ছোৱালী চিনি পায়, গছ গছনি চিনি পায়, গৰু ছাগলী জীৱ জন্তু এইবোৰ চবৰে ধাৰণা এটা শিকি আহে। চ' তেওঁলোকে যদি বিদ্যালয়ত নাযায়ো তেতিয়াও তেওঁলোকে শিক্ষাটো গ্ৰহণ কৰিব, কিন্তু তেতিয়াতো ফৰ্মেল এডুকেশ্যন নহ'ব, পাৰ্থক্য সেইটোৱে। অৰ্থাৎ আমাৰ যেতিয়া আমাৰ ছাত্ৰ ছাত্ৰীসকলক শিক্ষা দিওঁ, তেতিয়া আমি কি কৰোঁ, প্ৰকৃতিৰ পৰা শিক্ষা আৰম্ভণি হয়, আৰু প্ৰকৃতিৰ পৰা যি শিকিব, অৰ্থাৎ প্ৰকৃতিৰ লগত মিলি যি শিকিব, সেই শিক্ষাটোৰ সমান আমাৰ একো নহয়। কিতাপত আপুনি যিমান নপঢ়ক কিয়, উদাহৰণস্বৰূপে আপুনি ব্ৰহ্মপুত্ৰ নদীৰ বিষয়ে ছাত্ৰ ছাত্ৰীসকলক সদায় পঢ়াইছে, বা যিকোনো এটা নদীৰ বিষয়ে সদায় পঢ়াইছে, কিন্তু যিমান নপঢ়ালেও যেতিয়া তেওঁ নিজ চক্ষুৱে এটা নদী দেখিব যেতিয়া, তেতিয়া তেওঁ নদীৰ ধাৰণাটো স্পষ্ট কৰি ল'ব পাৰিব। বা ট্ৰেইন উৰাজাহাজৰ কথা আমি পঢ়াইছোঁ, উৰাজাহাজ কি বস্তু, কেনেকৈ চলে, এই বিষয়ে তেওঁলোকে শুনিব, মোবাইলত দেখিব, টিভিত দেখিব, কিন্তু যেতিয়া তেওঁ নিজাকৈ সেইটো এক্সপিৰিয়েঞ্চ কৰিব, তেতিয়া তেওঁ সেই বস্তুটো ভালকৈ শিকিব পাৰিব। সেইকাৰণে কৈছে যে প্ৰকৃতি হ'ল শ্ৰেষ্ঠ শিক্ষক। ইয়াত এনচাৰখন লিখি দিয়া আছে, সেইটো কোনো অসুবিধা নাই, আপোনালোকে ইয়াৰ পৰা লৈ ল'ব পাৰিব, মই কেৱল ইয়াত বুজাইহে দিছোঁ। নেক্সট চাৰি নম্বৰ কুৱেশ্যন, চাৰি নম্বৰ কুৱেশ্যনটো আছে বিদ্যালয়ত লিংগ বৈষম্য আঁতৰ কৰিবলৈ ল'ব পৰা তিনিটা পদক্ষেপ। লিংগ বৈষম্য মানে আপোনালোকে গমেই পালে যে জেণ্ডাৰ ডিস্ক্ৰিমিনেশ্যন, জেণ্ডাৰ ডিস্ক্ৰিমিনেশ্যন গুচাবলৈ আমি কেনেকুৱা ধৰণে ব্যৱস্থা ল'ব পাৰোঁ। প্ৰথমটো হ'ল যে লিংগ সংবেদনহীন পাঠ্যক্ৰম প্ৰস্তুত কৰা, পাঠ্যক্ৰমত ছাত্ৰ ছাত্ৰী আৰু ছাত্ৰ আৰু ছাত্ৰীৰ সমানে অংশগ্ৰহণৰ সুযোগ দিয়া। চ' এটা এক নম্বৰ গ'ল লিংগ সংবেদনশীল পাঠ্যক্ৰম প্ৰস্তুত কৰা, অৰ্থাৎ মানে আমি ছাত্ৰ ছাত্ৰীসকলক বুজাব পাৰিব লাগিব যে ল'ৰা ছোৱালীৰ মাজত যে একো মানে বিশেষ এটা ডিফাৰেঞ্চ নাই বিভিন্ন ক্ষেত্ৰত, বা তেওঁলোকে সেই কথাটো জানিব লাগিব যে কেনেকুৱা ধৰণৰ কাম কাজৰ ক্ষেত্ৰত আমি সমানে তেওঁলোকক সুযোগ প্ৰদান কৰিব পাৰোঁ। যে খেলৰ ক্ষেত্ৰত এনেকুৱা নহয় যে আমি যেতিয়া আমি স্পৰ্টছৰ ক্লাছ এটা ল'ম বা এক্টিভিটি ক্লাছ এটা ল'ম, তেতিয়া তেওঁলোকক ছোৱালীখিনিক আমি বোলো হেৰি খেলিব দিলোঁ, লুডু খেলিব দিলোঁ, ল'ৰাখিনিক আমি ফুটবল খেলিব দিলোঁ, তেনেকুৱা নহয়। আমি ল'ৰাখিনিকো লুডু খেলিব দিব পাৰোঁ, ছোৱালীখিনিকো ফুটবল খেলিব দিব পাৰোঁ, কাৰণ আমাৰ খেলটো এটা আমাৰ কি পৰে পাঠ্যক্ৰমৰ ভিতৰতে পৰে, ফিজিকেল এডুকেশ্যন যিটো। নেক্সট লিংগ বৈষম্যৰ বিষয়ে শিক্ষকসকলক প্ৰশিক্ষণ দিয়া। চ' আমাৰ ইয়াত কেৱল যে আমাৰ সমাজত ভুল আছে সেইটো নহয়, আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ কিছু ক্ষেত্ৰত দেখা পোৱা যায় যে তেওঁলোকে এইসমূহ বিষয় আমাৰ বিদ্যালয়ত আলোচনা কৰিব নিবিচাৰে, বা বিভিন্ন ক্ষেত্ৰত তেওঁলোকে কেতিয়াবা কি হয় বাধাৰ সন্মুখীন হয়, সেয়েহে তেওঁলোকক প্ৰপাৰ ট্ৰেইনিং দিয়াৰ ব্যৱস্থা কৰিব লাগে, যেতিয়া যাতে তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলৰ আগত সেই বস্তুসমূহ ভালদৰে উপস্থাপন কৰিব পাৰে। এইটা নেক্সট এটা সমান সুযোগ, বিদ্যালয়ৰ সকলো কাৰ্যসূচী ছাত্ৰ ছাত্ৰীসকলক সমানভাৱে অংশগ্ৰহণ সুবিধা দিয়ে। ইয়াৰ সমান সুযোগ মানে মই ইতিমধ্যে এটা ক'লোঁ যে সংবিধানৰ পাঠ্যক্ৰম এটা গ'ল, এইটো সমান সুযোগ মানে কি কৈছে, যিকোনো এটা কাম কাজ বিদ্যালয়ৰ ক্ষেত্ৰত যিকোনো এটা কাম কাজ কৰোঁতে যাতে আমি সমানে ল'ৰা ছোৱালী সমান সমান মানে কি ভাগ দিব পাৰোঁ, বা আমি যেতিয়া আমি ছাত্ৰসভা যেতিয়া গঠন কৰোঁ, সেই ছাত্ৰসভাত আমি কি কৰিব পাৰোঁ যে সমান সমান কি কৰিব পাৰোঁ, ছাত্ৰৰ সংখ্যা ছাত্ৰীৰ সংখ্যা দিব পাৰোঁ, এনেকুৱা ধৰণে মানে সকলো ক্ষেত্ৰতে আমি সমান
ভাগ যেতিয়া দিম মানে ল'ৰা ছোৱালীক, তেতিয়া কি হ'ব, তেওঁলোকৰ মাজত লিংগ বিভেদিতা যিটো আছে এইটো নোহোৱা হ'ব। এনেকুৱা ধৰণৰ বহুত পাব আপোনালোকে, মই জাষ্ট এক তিনিটা উদাহৰণ দিছোঁ। পিছত 4 নম্বৰ কুৱেশ্যনত চমু টকা লিখিব লাগে, পৰ্যবেক্ষণ অৰ্থাৎ অবজাৰ্ভেশ্যন, তথ্য বিশ্লেষণ ডাটা এনালাইটিক্স, নেক্সট আৰু আছে এটা, সেইটো হ'ল যে শ্ৰেণীকোঠাৰ পাঠদানত তথ্য আৰু যোগাযোগ প্ৰযুক্তি আৰু ICTৰ মানে ইম্পৰ্টেঞ্চটো সেই ক্লাছৰুমত, সেই তিনিটা চমু টকা দিব দিছোঁ। মই ইয়াত শ্বৰ্ট শ্বৰ্টকৈ কৈ দিছোঁ, আপোনালোকে এইখিনি পাবই, বেলেগকৈও লিখিব পাৰিব। পৰ্যবেক্ষণ মানে কৈছে যে আমি যেতিয়া মানে কি ছাত্ৰ ছাত্ৰীসকলক পঢ়াম বা তেওঁলোকক যিকোনো এটা আমি পৰীক্ষা ল'ম, তেওঁলোকৰ কেনেকুৱা ধৰণে তেওঁলোকে শিকিব পাৰিছে, পৰিস্থিতি ঘটনা বা তীক্ষ্ণভাৱে লক্ষ্য কৰি তেওঁলোকে কেনেকৈ শিকিব বা কি কি প্ৰয়োজন আছে, কি কি মানে ৰৈ আখোৱা ৰৈ গ'ল, সেইসমূহ পৰ্যবেক্ষণ কৰাক বুজায়। সেইটো অবজাৰ্ভেশ্যন, আমি দূৰৰ পৰা অবজাৰ্ভেশ্যন কৰিব পাৰোঁ যে যদি দুজন ল'ৰা একেলগে আছে, সেই দুজনক যদি আমি এটা বস্তু একেলগে শিকাওঁ, এজন ল'ৰা যদি শিকিছে ভালকৈ, এজনে যদি নাই শিকা, তেনেহ'লে সি কিয় ভালকৈ নাই শিকা সেইটো আমি অবজাৰ্ভ কৰিব পাৰোঁ, অৰ্থাৎ দূৰৰ পৰা আমি চাব পাৰোঁ, আৰু তাৰ পৰা ফিডবেকৰ জৰিয়তে আমি তেওঁক পুনৰ মানে সেই বস্তুটো শিকাব পাৰোঁ বা তেওঁৰ পদ্ধতিত বুজাব পাৰোঁ, সেইটো অবজাৰ্ভেশ্যন প্ৰচেছ। নেক্সট আহিল তথ্য বিশ্লেষণ। তথ্য বিশ্লেষণটো কি হয়, এইটো ক্ষেত্ৰত মানে আমি ছাত্ৰ বা ছাত্ৰীগৰাকী আমাৰ সন্মুখত নাৰাখিলেও হয়, তেওঁৰ যিবিলাক মানে বিভিন্ন যেনেকৈ আমাৰ পৰীক্ষাৰ নম্বৰৰ পৰা, তেওঁৰ ডেইলি এটেণ্ডেঞ্চৰ পৰা, তেওঁ কামত কিমান পৰিমাণে ভাগ লৈছে, সেইসমূহ তথ্যৰ পৰা আমি তেওঁ মানে কি আল্টিমেটলি অবজাৰ্ভ হয় তেওঁৰ পৰা আমি সেই বস্তুখিনি ডাটা এনালাইটিক্স কৰি কিনে জানিব পাৰোঁ, যাৰ পৰা সেই নিৰ্দিষ্ট এজন ছাত্ৰ বা ছাত্ৰীৰ বিষয়ে আমি যথেষ্ট জ্ঞান আহৰণ কৰিব পাৰে। এইটা নেক্সট আমাৰতো এইটো শ্ৰেণীকোঠাত পাঠদানত তথ্য আৰু যোগাযোগ প্ৰযুক্তিৰ গুৰুত্বটো একদম ইম্পৰ্টেণ্ট। বৰ্তমান সময়ত আমাৰ এইটো ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন টেকনলজি নোহোৱাকৈ আমি চলিবই নোৱাৰোঁ। সকলো ক্ষেত্ৰতে চাবলৈ গ'লে আমি যিকোনো এটা যেতিয়া পাঠ পঢ়াম, পৰিৱেশ হওক, ইংৰাজী হওক, গণিত হওক, যিকোনো ক্ষেত্ৰতে আমি কি কৰিব লাগে, ICTৰ ব্যৱহাৰ কৰিব পৰাটো একেবাৰে ইম্পৰ্টেঞ্চ হৈ যায়, বা সেইটো যেতিয়া আমি ভালকৈ ব্যৱহাৰ কৰিম তেতিয়া কি হয়, তেওঁলোকে আৰু ভালকৈ শিকিব। এতিয়া মই ইতিমধ্যে এটা কৈছিলোঁ উদাহৰণ, তথাপিও আকৌ এটা বেলেগ এটা কৈ দিছোঁ। যদি মই আজি এজন ছাত্ৰক ABSৰ ক্ষেত্ৰত, বা ABS নহয়, মই যদি ইংৰাজীৰ ক্ষেত্ৰতে ক'বলৈ গৈছোঁ, ইংৰাজীৰ ক্ষেত্ৰত যদি তেওঁক মই যদি এলফাবেটছখিনি পঢ়াইছোঁ, এলফাবেটছখিনি মই পঢ়াই দিছোঁ ঠিকেই আছে, কিন্তু মই পঢ়াই দিয়াৰ উপৰিও তেওঁক যদি সেই এলফাবেটছখিনি যদি মই এটা ৰাইমছৰ জৰিয়তে আৰু শুনাই দিব পাৰোঁ, ইউটিউবৰ জৰিয়তে বা অন্যান্য প্লেটফৰ্মৰ পৰা আমি লৈ কিনে তেওঁক যদি শুনাই দিব পাৰোঁ, তেওঁ কি হ'ব, এই মই পঢ়োৱাৰ উপৰিও সেই যিটো এক্সটাৰ্নেল তেওঁ এটা চ'ৰ্চৰ পৰা শিকিলে, সেইটোৱে তেওঁ কি কৰিব, সেই বস্তুটো ৰিপিট কৰাত সহায় কৰিব। চ' মইতো এতিয়া ক্লাছৰুমত গান এটা গাই বাৰ শুনাব নোৱাৰোঁ, তেওঁক যদি মই তথ্য প্ৰযুক্তিৰ জৰিয়তে বাৰ শুনাওঁ, তেনেহ'লে কনচেপ্টটো কি হ'ব, আমাৰ ক্লিয়াৰ কৰাত বা সেই বস্তুটো তেওঁক বুজোৱাত, শিকোৱাত বা তেওঁৰ প্ৰনাউঞ্চিয়েশ্যন ক্লিয়াৰ কৰাত আমাৰ সহায় হয়। চ' এনেকুৱা ধৰণে আমি বিভিন্ন উদাহৰণ হিচাপত এইবোৰ কথা বুজিব পাৰোঁ। নেক্সট আমাৰ আকৌ আহিব এটা কুৱেশ্যন, এইটো নেক্সট কুৱেশ্যনটো আছিল আমাৰ যে পৰিৱেশ অধ্যয়ন শিক্ষণত অবিৰত আৰু সামগ্ৰিক মূল্যায়নৰ প্ৰয়োজনীয়তা তিনিটা যুক্তি দিব লাগে, অৰ্থাৎ আমাৰ ইয়াত কি কৈছে, CCE বুলি কয়, কণ্টিনিউৱাছ এণ্ড কম্প্ৰিহেনচিভ এডুকেশ্যন, পৰিৱেশ অধ্যয়নৰ ক্ষেত্ৰত কিমান প্ৰয়োজন বা কিয় লাগে, তিনিটা আমি ইয়াত দি দিছোঁ। এটা কৈছে যে শিক্ষাৰ দ্ৰুত অগ্ৰগতিৰ মূল্যায়ন কৰিবলৈ অবিৰতৰ মূল্যায়নৰ প্ৰয়োজন, শিক্ষাৰ কি কৈছে দ্ৰুত অগ্ৰগতি, অৰ্থাৎ আমি ছাত্ৰীক পঢ়াই আছোঁ, কিন্তু তেওঁলোকে কি শিকিছে কি নিশিকিছে এই বস্তুবোৰ জানিবলৈ আমাৰ এই যিটো CCE বুলি কয়, কণ্টিনিউচন কম্প্ৰিহেনচিভ এডুকেশ্যন ইভালুৱেশ্যন, এইটো খুবেই প্ৰয়োজনীয় হৈ পৰে। আকৌ আছে যে শিক্ষাৰ বিভিন্ন দিশৰ উন্নতি চাবলৈ আৰু শিক্ষাৰ সামগ্ৰিক বিকাশৰ মূল্যায়ন কৰাটো একান্ত প্ৰয়োজন। কি কৈছে, শিক্ষাৰ বিভিন্ন দিশ, বিভিন্ন দিশ মানে কেৱল যে তেওঁ মানে এটা নিৰ্দিষ্ট প্ৰশ্ন উত্তৰ মুখস্থ কৰিব, নিৰ্দিষ্ট এটা তেওঁ ক্ৰিয়াকলাপ কৰিব, সেনেকুৱা নহয়, তাৰ লগত জড়িত আনুষংগিক কথা, যদি আজি আমি যদি ছাত্ৰ ছাত্ৰীসকলক যদি আমাৰ সামাজিক অনুষ্ঠান নামৰ চেপ্টাৰটো পঢ়াই আছোঁ, তাত যদি তেওঁ যদি লাইব্ৰেৰীৰ কথা পাইছে, যদি নামঘৰৰ কথা পাইছে, চ' কেৱল তাৰ প্ৰশ্ন উত্তৰখিনি জনাই দি নহ'ব, একচুৱেল নামঘৰটো কি বস্তু সেই বস্তুটো জানিব লাগিব, লাইব্ৰেৰীৰ কাম কি, লাইব্ৰেৰীত কি থাকে, কেনেকৈ কি কাম কৰে, সেই কথাখিনিও তেওঁ জানিব। চ' আমি তেনেকুৱা ধৰণৰ বিষয়ে আমি CCEৰ জৰিয়তে উমান ল'ব পাৰোঁ বা তেওঁলোকক ভালকৈ শিকাব পাৰোঁ বা তেওঁৰ পৰা আমি বস্তুখিনি গম পাওঁ যে জানিছে নে জনা নাই। আচলতে পৰিৱেশ অধ্যয়নে শিশুৰ জ্ঞানৰ ক্ষেত্ৰত সামগ্ৰিক উন্নয়ন কৰিবলৈ অবিৰত মূল্যায়নৰ প্ৰয়োজন।
আছে। আলটিমেটলি গোটেইকেইটা আমাৰ পইণ্টে কি হয় তাৰ লগত আনটো জড়িত হৈ থাকে। চ' নেক্সট দুই নম্বৰটোৰ লগত এইটোৰ লগত আমাৰ এইটো জড়িত হৈ আছে যে আমি কি কৰিব পাৰোঁ, তেওঁলোকৰ বিভিন্ন দিশত উন্নতি হৈছে নে নাচালোঁ আৰু চাই মেলি যদি হোৱা নাই কেনেকৈ কৰিব লাগিব কি কৰিব লাগে সেই গোটেইখিনি কথা আমি চিচিৰ জৰিয়তে উমান ল'ব পাৰোঁ। নেক্সট আমাৰ ছয় নম্বৰটো হৈছে প্ৰাথমিক পৰ্যায়ত পৰিৱেশ অধ্যয়ন শিক্ষণৰ চাৰিটা উদ্দেশ্য। আমি যিটো প্ৰাথমিক পৰ্যায়ত চাবলৈ যাওঁ এলিমেণ্টেৰী লেভেলত আমাৰ যেতিয়া এনভাইৰমেণ্টেল ষ্টাডিজ পঢ়াম তাৰ কি কি কাৰণত আমি সেইটো পঢ়াবলগীয়া হয়, কি কি উদ্দেশ্য, কি কি আপোনালোকে নিশ্চয় জানেই যে আমাৰ EBS যিটো আমাৰ পাঠ্যক্ৰম সেই পাঠ্যক্ৰমটো কি হয় ক্লাছ 3, 4, and 5ৰ কাৰণে থাকে। তাৰ আগৰ যিকেইটা থাকিব ক্লাছ 1 আৰু ক্লাছ 2ৰ কাৰণে EBSটো নাথাকে, তাৰ পৰিৱৰ্তে তেওঁলোকৰ অসমীয়াৰ লগত EBSটো ভৰাই দিয়া হয়। কিন্তু আমাৰ বাকী 3, 4, 5ত স্পেচিয়েলি আমাৰ EBSটো আমাৰ থাকে। গতিকে সেইকাৰণে কি কি প্ৰয়োজন, তাৰপিছত আকৌ আমাৰ 6ৰ পৰা EBSটো নাথাকে, সেইটো আকৌ কি হয় ছায়েন্সৰ লগত সোমাই যায়। চ' কিয় স্পেচিয়েলি কি কাৰণত দিয়া হৈছে, এটা হ'ল যে শিক্ষাৰ্থীসকলৰ পৰিৱেশৰ প্ৰতি সচেতনতা বৃদ্ধি। প্ৰথমটো ক'লোঁ যে শিক্ষাৰ্থীসকলে যে কি হ'ব লাগিব, পৰিৱেশৰ প্ৰতি সচেতনতা আহিব লাগিব, গছপুলি ৰোৱা, পৰিৱেশ প্ৰদূষণ নকৰা, এনেকুৱা ধৰণে বিভিন্ন ক্ষেত্ৰত তেওঁলোকক সচেতনতা আনিব লাগিব যে আমাৰ পানীটো অপব্যয় নকৰা এনেকুৱা ধৰণৰ। নেক্সট আৰু আছে পইণ্টছ, সেইকেইটা মই কৈ দিছোঁ। দুই নম্বৰ পইণ্টছটো এনেকৈ দিছোঁ যে বাস্তৱ পৰিস্থিতিৰ লগত শিশুসকলক সংযোগ স্থাপন কৰোৱা শিকোৱা, অৰ্থাৎ আমি বস্তু এটা পঢ়োৱাৰ লগতে শিকোৱাৰ লগতে তাক আমি বাস্তৱ পৰিৱেশৰ লগত কেনেকৈ সেইটো বুজাম সেইটো আমি দেখাব লাগে। আমি কি কৰিব লাগে, এই পৰিৱেশ আমাৰ পাঠটো খুবেই প্ৰয়োজনীয় হৈ পৰে। নেক্সট আছে যে জীৱনৰ প্ৰতি ইতিবাচক মনোভাৱ। জীৱনৰ প্ৰতি ইতিবাচক মনোভাৱ মানে কি, যে আমি জীয়াই থাকিবলৈ কি কি কৰিব লাগে বা আমি কিয় জীয়াই আছোঁ, কি কাৰণে জীয়াই আছোঁ, সমাজৰ কাৰণে আমাৰ প্ৰয়োজন কি, আমাৰ বাকী চাৰিওফালৰ ক্ষেত্ৰত আমাৰ প্ৰয়োজনীয়তা কি, তাৰ প্ৰতি ইতিবাচক মনোভাৱ অৰ্থাৎ পজিটিভ আমাৰ মাইণ্ডছেট এটা গঢ়িবলৈ এই আমাৰ কি হয় পৰিৱেশটোৰ প্ৰয়োজন, আৰু এই বিষয়টোৰ প্ৰয়োজন। আকৌ আছে যে পৰিৱেশ সম্পৰ্কে বুজা পৰা আৰু পৰিৱেশ সংৰক্ষণত গুৰুত্ব বুজাই, এইটো মই ইতিমধ্যে বুজালোঁ যে কি কৰিব লাগিব, পৰিৱেশটোৰ বিষয়টো জানিলোঁ কিন্তু কেৱল জনাই দি নহয় এটা সংৰক্ষণ কেনেকৈ কৰিব পাৰি, ফিউচাৰত আমি তাক কেনেকৈ ব্যৱহাৰ কৰি থাকিব পাৰিম, ভাল বেয়া সকলো বস্তু আমি জানিব লাগে, সেইকাৰণে এইটো ইম্পৰ্টেণ্ট বুলি কৈছে। নেক্সট 7 নম্বৰ কুৱেশ্যনটো আছে পৰিৱেশ অধ্যয়ন বিষয়টোত কি কি বিষয় সমন্বিত হৈছে উদাহৰণ সহ ব্যাখ্যা কৰা। পৰিৱেশ অধ্যয়ন বিষয়টোত যে আমাৰ কি কি বিষয় সমন্বিত, কি কি বিষয় সোমাই আছে সেই বিষয়ে আমি জানিব লাগে। ইতিমধ্যে এইটো আপোনালোকে পাৰিব সহজ কুৱেশ্যন, তথাপি মই ইয়াত লিখিছোঁ আপোনালোকে চাই ল'ব পাৰিব তাত কি কি সোমাই থাকিব। তাত বিজ্ঞান থাকিব, সমাজ বিজ্ঞান, ভূগোল, স্বাস্থ্য শিক্ষাৰ এইবোৰ সোমাই থাকে। যেনেকৈ উদাহৰণস্বৰূপে পানী, পানী বিষয়টো আমাৰ কি হয় এটা আমাৰ বিজ্ঞানৰো বিষয় হয়, আমাৰ ভূগোলৰো পৰে পানীটো। ইয়াত পানী পঢ়াৰ লগে লগে পানীৰ উৎস থাকিব, ইয়াৰ মানে কি ভূমিকা আৰু পানীৰ অপচয় হোৱা নোহোৱা ইয়াক কেনেকৈ আমি ব্যৱহাৰ কৰিব পাৰোঁ, ইয়াক আমি কেনেকৈ সংৰক্ষণ কৰিব পাৰোঁ, বা বিজ্ঞান সমাজ বিজ্ঞান পৰিৱেশৰ বিষয়বোৰ এনে এটা সময় শিকাৰ সুযোগ থাকে। আল্টিমেটলি কি হয় আমাৰ যিহেতুকে একদম লোৱাৰ ক্লাছত ভাগ ভাগ কৰিব নোৱাৰি EBS ছাবজেক্টত গোটেইবিলাক বিষয় সোমাই কিনে সমন্বিত দিয়া হয়। চ' এইবিলাক বিষয় সোমাই থাকে আমাৰ EBSটোত। 7 নম্বৰ কুৱেশ্যন আছিলে এইটো। 8 নম্বৰ কুৱেশ্যন আহিছোঁ এইবাৰ। 8 নম্বৰ কুৱেশ্যনটো আছিলে যে প্ৰাকৃতিক দুৰ্যোগ আৰু মানৱস্বাস্থ্য দুৰ্যোগৰ মাজত পাৰ্থক্য কি। ইয়াত মই লিখি দিছোঁ আপোনালোকক, মই ভালকৈ এনেই বুজাই দিম এবাৰ, ইয়াত লিখাখিনি আপোনালোকে লৈ ল'ব পাৰিব। প্ৰাকৃতিক দুৰ্যোগ মানে যিটো প্ৰকৃতিৰ দ্বাৰা সৃষ্টি হয়, যেনেকৈ ভূমিকম্প, ঘূৰ্ণী বতাহ, ধুমুহা, চুনামি, এইবিলাক মানে প্ৰকৃতিৰ পৰা কি হয় সৃষ্টি হয় নিজে নিজে, এইবিলাক হয় প্ৰাকৃতিক দুৰ্যোগ। যেনেকুৱা আমাৰ কি হৈছে যে 2015 চনত নেপালত ডাঙৰ ভূমিকম্প হৈছিলে এটা কাঠমাণ্ডুত, গতিকে সেইটো কি এটা প্ৰাকৃতিক দুৰ্যোগ, বা 1950 চনত অসমত হৈছিলে প্ৰাকৃতিক দুৰ্যোগ। আকৌ মানৱস্বাস্থ্য দুৰ্যোগ, মানৱস্বাস্থ্য দুৰ্যোগ যিটো মানুহৰ ভুলৰ কাৰণে, মানুহৰ বিভিন্ন ক্ৰিয়াকলাপৰ কাৰণে যিটো দুৰ্যোগ হয় সেইটো কোৱা হয় মানৱস্বাস্থ্য দুৰ্যোগ। উদাহৰণস্বৰূপে আমাৰ যে ব্ৰহ্মপুত্ৰ নদীত কি হৈছে, প্লাষ্টিকৰ আৱৰ্জনা পেলাই দিছে, তাৰ কাৰণে কি হৈছে আমাৰ পানীটো বেয়া হৈছে, আমাৰ জলজ জীৱ জন্তুৰ প্ৰব্লেম হৈছে। চ' এইটো এটা মানৱস্বাস্থ্য দুৰ্যোগত পৰিব। বা আৰু মানৱস্বাস্থ্য দুৰ্যোগ বিভিন্ন থাকে, অগ্নিকাণ্ড, অগ্নিকাণ্ড দুই প্ৰকাৰ হয়। এটা অগ্নিকাণ্ড যদি আমি বনজুই যদি চাব যাওঁ, বনজুইটো আমাৰ কি হয় প্ৰাকৃতিক, কিন্তু যদি আমি এতিয়া এই ঘৰত জুই লাগিল, বিল্ডিঙত জুই লাগিল, সেইটো হ'ব মানৱস্বাস্থ্য। বোম ফুটাই দিয়া এইটো এটা মানৱস্বাস্থ্য। যেনেকৈ আমাৰ দ্বিতীয় বিশ্বযুদ্ধত আমাৰ কি হৈছিলে, বোম দিছিলে হিৰোশিমা আৰু নাগাছাকিত, বোম দিছিলে আমেৰিকাই। চ' সেইটো এটা দুৰ্যোগ আছিলে, একদম প্ৰলয়ংকাৰী এটা দুৰ্যোগ, আৰু সেইটো কি আছিল মানৱস্বাস্থ্য। চ' এইবিলাকো আমাৰ মানৱস্বাস্থ্য দুৰ্যোগত পৰিব। নেক্সট 9 নম্বৰ কুৱেশ্যনটো আছে চতুৰ্থ শ্ৰেণীৰ পৰিৱেশ অধ্যয়নৰ যিকোনো এটা পাঠৰ
মানচিত্ৰ প্ৰস্তুত কৰে, ধাৰণা মানচিত্ৰ কৈছে, ধাৰণা মানচিত্ৰ ইংলিছত কয় কনচেপ্ট মেপ। চ' কনচেপ্ট মেপ এটা কেনেকৈ প্ৰস্তুত কৰিব পাৰি সেই বিষয়ে মই ইয়াত ধুনীয়াকৈ এটা বনাই লৈছোঁ, আপোনালোকে চাই ল'ব পাৰিব, মই দেখাই দিম এতিয়া এইটো। চ' এইটো মই ইংলিছতে বনাই লৈছোঁ, বুজি পাব একেবাৰে সহজ। এইটো এনেকুৱা ধৰণে কৰিব পাৰোঁ এটা আমাৰ ধাৰণা মানচিত্ৰ। মেইন আইডিয়া অৰ্থাৎ আমি কি শিকাব বিচাৰিছোঁ, মেইন আইডিয়া হ'ল আমাৰ প্লেণ্ট এৰাউণ্ড আছ, অৰ্থাৎ আমাৰ চাৰিওফালে থকা গছ গছনি উদ্ভিদৰ বিষয়ে আমি জানিব লাগে। চ' টাইপ অফ প্লেণ্টছ, প্ৰথমতে এনেকৈ আমাৰ কি টাইপ অফ প্লেণ্টছ আহিব, অৰ্থাৎ কি কি প্লেণ্টছ আছে, কেনে কি কি প্ৰকাৰৰ উদ্ভিদ আছে, ট্ৰিজ আছে অৰ্থাৎ বৃক্ষজাতীয়, হাৰ্বছ আছে মানে আমাৰ কি গুল্ম, হাৰ্বছ আছে আমাৰ তৃণ, আৰু ক্লাইম্বাৰ্ছ আছে আমাৰ কি লতা জাতীয়। চ' নেক্সট আহিব কি ইম্পৰ্টেঞ্চ অফ প্লেণ্টছ, প্লেণ্টছবিলাকৰ অৰ্থাৎ উদ্ভিদবিলাকৰ গুৰুত্বটো কি, প্ৰভাইড অক্সিজেন্স আমাৰ অক্সিজেন দিয়ে, ফুড চ'ৰ্চ আমাৰ খাদ্যৰ এটা উৎস, তাৰপাছত আমাৰ শেল্টাৰ ফৰ এনিমেলছ কি হৈছে জীৱ জন্তুৰ কাৰণে বাসস্থান, যেনেকৈ চৰাই চিৰিকটি হ'ব পাৰে বা আমাৰ হাবিত যেনেকৈ আমাৰ ডাঙৰ ডাঙৰ গছৰ কাৰণে আমাৰ অন্যান্য জীৱ জন্তুসমূহ আছে। চ' এইটো কি হ'ব পাৰে শেল্টাৰ ফৰ এনিমেলছ হ'ব পাৰে। আৰু কি হৈছে নেক্সট আহিব পাৰ্টছ অফ প্লেণ্টছ, অৰ্থাৎ উদ্ভিদৰ কি কি আছে, অংশ কি কি অংশ থাকে, ৰুটছ থাকে, ৰুটছ মানে আমাৰ শিপা, ষ্টেম থাকে, ডাল, লিভছ, পাত, ফ্লাৱাৰ্ছ, ফুল, এইবিলাক আমাৰ উদ্ভিদৰ কি বিভিন্ন তাৰ অংশ। চ' আমি এনেকুৱা ধৰণে এটা কি কৰিব পাৰোঁ কনচেপ্ট মেপ এটা বনাব পাৰোঁ উদ্ভিদৰ ক্ষেত্ৰত, বা আমাৰ মেইন আইডিয়াটো কি হ'ব প্লেণ্ট এৰাউণ্ড আছ হ'ব, তাৰপৰা আমি এইবোৰ এনেকুৱা ধৰণে এটা কনচেপ্ট মেপ বনাব পাৰোঁ। নেক্সট 10 নম্বৰ কুৱেশ্যন আছে যে শ্ৰেণীকোঠাৰ পৰিৱেশ অধ্যয়নৰ পাঠ আদান প্ৰদানৰ বাবে দলগত কাৰ্যনাই বা আলোচনা পদ্ধতি উপযুক্ত বুলি ভাবানে, নিজৰ মতামত আগবঢ়া। অৰ্থাৎ আমি যেতিয়া আমি শ্ৰেণীকোঠাত পৰিৱেশ পঢ়াম, পৰিৱেশ চেপ্টাৰটো যেতিয়া পঢ়াম, তেতিয়া তাত আমাৰ যিটো গ্ৰুপ এক্টিভিটিজ বা আমাৰ তেওঁলোকৰ যিটো ডিছকাশ্যন মেথড আছে, সেই মেথডটো কেনেকুৱা ধৰণৰ সহায় কৰে সেইটো। চ' ইয়াত আমাৰ কেইটামান পইণ্ট আউট কৰাই আছে, সেইকেইটাই আপোনালোকে চালে পাৰি যাব, যে ই শিক্ষাৰ্থীসকলৰ মাজত সহযোগিতাৰ মনোভাৱ বৃদ্ধি কৰে। অৰ্থাৎ যেতিয়া আমি ছাত্ৰ ছাত্ৰীসকলৰ মাজত এটা গ্ৰুপ ডিছকাশ্যন কৰিব দিম, তেতিয়া কি হ'ব তেওঁলোকৰ মাজত এটা মানে কি আহিব সহযোগিতাৰ ভাগ আহিব, বা এটা আমি গ্ৰুপ এক্টিভিটি কৰিব দিম, গ্ৰুপ এক্টিভিটি এটা কৰাৰ লগে লগে তেওঁলোকৰ মাজত এটা কি আহিব আমাৰ মিলা মিলি মানে কি তেওঁলোকৰ মাজত মানে কি এটা ভাল বণ্ডিং সৃষ্টি হ'ব। এটা মই এক্টিভিটি দিলোঁ আজি, ধৰক এনেকুৱা উদাহৰণ এটা দিছোঁ যে পৰিৱেশৰ ক্ষেত্ৰত যদি আমি গছপুলি ৰুব লাগে, গছপুলি ৰোৱাৰ ক্ষেত্ৰত আমি কি কি কৰিব লাগে কথাটো কৈছোঁ, বা তেওঁলোকক ক'লোঁ যে গছপুলি এটা ৰুই দেখুৱাচোন যে আমি আচলতে গছপুলি এটা কেনেকৈ কৰোঁ, এইটো এটা মই গ্ৰুপ এক্টিভিটি দিলোঁ। তেতিয়া গ্ৰুপ এক্টিভিটিটো এতিয়া কোনোবা এটা গছপুলি আনিব, কোনোবাই গাঁত খান্দি দিব, কোনোবাই পানী দিব, চ' কি হ'ল তেওঁলোকৰ মাজত সহযোগিতাৰ এটা মনোভাৱ গঢ়ি উঠিলে এনেকুৱা ধৰণৰ। তাৰপিছত কৈছে যে ছাত্ৰ ছাত্ৰীসকলে নিজৰ চিন্তাধাৰা মুকলি কৰি আলোচনা কৰিব পাৰিব, গ্ৰুপ ডিছকাশ্যনৰ যদি কথা ক'বলৈ যায় তেওঁলোকৰ যিবোৰ আমাৰ নিজৰ মনোভাৱ আছে সেইটো ভালকৈ কি কৰিব পাৰিব মুকলি কৰাৰ সুযোগ পাব। উদাহৰণস্বৰূপে মই যদি ক্লাছত কওঁ, ধৰা হ'ল মই এটা আমাৰ উৎসৱ পাৰ্বণ চেপ্টাৰ এটা শিকাইছোঁ, তাত মই এটা মুকলি প্ৰশ্ন আৰু দিলোঁ যে আমাৰ এতিয়া দুৰ্গা পূজা গ'ল, দুৰ্গা পূজাত তোমালোকে কি কি দেখিলা মোক কোৱা। চ' তেওঁলোকে নিজৰ মাজতে আলোচনা কৰিব সেই বিষয়টো, নিজৰ চিন্তাধাৰা কি শিকিলে, কি দেখিলে, কি পালে, কি নাপালে, তেওঁলোকে নিজৰ মাজতে। চ' নিজৰ যদি এক্সপ্ৰেশ্যন, ইণ্টাৰনেল এক্সপ্ৰেশ্যনটো সেইটো মানে কি বাহিৰত আনিব পাৰে, একেবাৰে সুবিধাজনক গ্ৰুপ ডিছকাশ্যনত। নেক্সট থাকিব যে দলগত কাৰ্যৰ মাধ্যমে শিক্ষাৰ্থীসকলৰ মৌলিক চিন্তা শক্তিৰ সৃষ্টিশীল বৃদ্ধি পায়, যি পৰিৱেশ অধ্যয়নৰ বিষয়টো গুৰুত্বপূৰ্ণ। চ' এইটো এটা ইম্পৰ্টেঞ্চ, যদি মই তেওঁলোকক যদি গ্ৰুপ ডিছকাশ্যন এটা কৰিব দিওঁ যে আজি যদি বানপানী হৈ যায় তেনেহ'লে তোমালোকে কি কি কৰিবা, চ' তেওঁলোকৰ কি হ'ব তাত চিন্তা শক্তি বৃদ্ধি পাব যে বানপানী হ'লে কি কেনেকুৱা পৰিস্থিতি হ'ব, চ' তেওঁলোকে কি কি কৰিব, তেওঁলোকে সৃষ্টিশীলতা বৃদ্ধি হ'ব যে মই কি কৰিম, কোনোবাই ক'ব যে মই চাংঘৰত থাকিম, কোনোবাই ক'ব মই গছৰ ওপৰত থাকিম, কোনোবাই ক'ব মই টিঙৰ ওপৰত থাকিম। চ' তেওঁলোকে সৃষ্টিশীলতা বৃদ্ধি পাব, লগতে এটা চিন্তা শক্তিটো বৃদ্ধি পাব গ্ৰুপ ডিছকাশ্যনৰ মাজেৰে। চ' এইটো এটা আছিলে বেনিফিটছ। নেক্সট আমাৰ এইটো আমাৰ লাষ্ট কুৱেশ্যন আছিলে। চ' আশা ৰাখিম আপোনালোকে আজি এই যিখিনি আমি ডিছকাশ্যন কৰিলোঁ গোটেই পেপাৰখন, এই পেপাৰখনৰ পৰা আপোনালোকৰ আহিবলগীয়া যদি এক্সাম আহি আছে ছেকেণ্ড ছেমিষ্টাৰ, একেবাৰে আপোনালোকৰ ইয়াৰ পৰা কমন নপৰিলোঁ, অন্ততঃ আপোনালোকৰ কুৱেশ্যনসমূহৰ যিটো মানে কি এটা
প্ৰচেছ কি প্ৰচেছত কুৱেশ্যনসমূহ আহে বা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে সেই বিষয়ে এটা মানে কি সম্যক জ্ঞান পাব। যদি সেই ভিডিঅ'টো ভাল লাগে তেনেহ'লে লগৰীয়াসমূহৰ লগত শ্বেয়াৰ কৰি দিব আৰু যদিহে আপোনালোকে আৰু ইয়াৰ আগৰে পেপাৰসমূহ চাব বিচাৰে তেনেহ'লে আমাৰ প্লে'লিষ্টত ইতিমধ্যে সেই পেপাৰসমূহত দিয়া আছে আৰু যদি আপোনালোকে এইখিনি নোটছ হিচাপে বিচাৰে তেনেহ'লে আমাৰ হোৱাটছআপ গ্ৰুপ কোচিং জোন আপোনালোকে জইন কৰি ল'ব বা টেলিগ্ৰামো আছে আমাৰ কোচিং জোন চেনেল তাত জইন কৰিব লাগিব আৰু আমি এই পেপাৰখনৰ এনচাৰসমূহ আমাৰ ৱেবছাইটতো ইতিমধ্যে আপলোড কৰিম আৰু তাৰ লিংকটো আপোনালোকে আমাৰ ইয়াত ডিছক্ৰিপশ্যনত পাই যাব। আশা ৰাখিম ভিডিঅ'টো চাই সকলোৱে ভাল পালে। ধন্যবাদ।